ধ্বংসস্তূপৰ পৰাই যেন একাংশই বিচাৰে জীৱন জীয়াই থকাৰ উৎস। আৰু এই মুহূৰ্তত লংগাই নৈৰ ওপৰত আছোঁ আৰু কিহৰ ওপৰত মই এই মুহূৰ্তত খোজকাঢ়ি আছোঁ সেই দৃশ্য দেখিলে অনুমান কৰিব পাৰিব যে এয়া আচলতে কি। এয়া হৈছে মিজোৰামৰ পৰা বৈ অহা নানা সামগ্ৰী, অৰ্থাৎ বিভিন্ন গছ গছনি, ডাঙৰ সৰু গছ গছনি, ডাল আদি মিজোৰামৰ পৰা পানী ধুই উঠুৱাই লৈ আহিছিল। আৰু এয়া এই যি এলেকা, এয়া হৈছে পাথাৰকান্দিৰ কলকলিঘাট এলেকা, যিটো এলেকাত আহি আৱদ্ধ হৈছে আৰু তাৰে পৰা একাংশই জীৱন আচলতে জীৱিকাৰ উৎস ইয়াৰে পৰা বাছি লৈছে। গোটেই দৃশ্যটো এই মুহূৰ্তত যদি নিৰ্মলে দেখুৱায় যে বাঢ়ি থকা এখন এটা জাবৰ জোঁটৰে এক প্ৰকাৰ ভৰি পৰিছে এই জেগা, সেইটো জেগাত যেতিয়া একাংশ লোকে ইয়াৰে পৰা আচলতে খৰি এওঁলোকে ইয়াৰে পৰা খৰি এওঁলোকে সংগ্ৰহ কৰিছিল, সেই দৃশ্য চাই আমিও ইয়াতে ৰখিবলৈ বাধ্য হ'লোঁ যে কিদৰে নৈৰ ওপৰত এওঁলোকে খোজ কাঢ়িছে এই জাবৰৰ ডুমৰ ওপৰত। সমূহ দৃশ্য আমি দেখুৱাইছোঁ ইয়াৰে পৰা যিসমূহ আচলতে মিজোৰামৰ পৰা বৈ অহা যিসমূহ আচলতে কাঠ আছে, যিসমূহ গছ গছনি আছে, সেইসমূহ এওঁলোকে ইয়াৰে পৰা সংগ্ৰহ কৰিছে। আৰু এগৰাকী লোকে উল্লেখ কৰিছে যে এজনে প্ৰায় ছমাহৰ বাবে এই নৈৰ পৰা আচলতে কাঠ সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে। নিৰ্মলে যদি দেখুৱাইছে সামগ্ৰিক দৃশ্যাৱলী, এখন দলং, যিখন দলঙত এনেদৰে আৱদ্ধ হৈছে বিভিন্ন বাঁহ কওক, কাঠ কওক আদি, বা গছৰ কুণ্ডা, এই সামগ্ৰীসমূহ আহি আৱদ্ধ হৈছে। আৰু এই আৱদ্ধ হোৱা সামগ্ৰীৰ পৰা আচলতে এওঁলোকে সংগ্ৰহ কৰিছে কাঠ, সংগ্ৰহ কৰিছে বাঁহ, সংগ্ৰহ কৰিছে নানা সামগ্ৰী। আৰু এই সামগ্ৰীৰে এওঁলোকে জীৱন জীৱিকা উৎস হিচাপে বাছি লৈছে। এগৰাকী ব্যক্তিয়ে আচলতে ইয়াৰে পৰা কি সংগ্ৰহ কৰিছে সেই দৃশ্য আমি দেখুৱাবলৈ যত্ন চলাইছোঁ। এইগৰাকী ব্যক্তিয়ে এই পানীৰ পৰা উঠি অহা প্লাষ্টিকৰ সামগ্ৰী এইগৰাকীয়ে ইয়াৰে পৰা সংগ্ৰহ কৰিছে। এই সামগ্ৰীবোৰ বিক্ৰী কৰিব, এইবোৰ বিক্ৰী কৰিব ন আপুনি? হা, কিমান টকাত বটলবোৰ বিক্ৰী হয়? 10 টকা কিলো। কিলো 10 টকা, কেজি 10 টকা। পানীত এইবোৰ উঠি আহিছে? পানীত আহিছে। আৰু কি কি সামগ্ৰী উঠি আহিছে? ঐতো লাকড়ি উকুড়ি, প্লাষ্টিকৰ আউৰি বাকুটেগুৰ, মাংসৰ ঘৰৰ টিন টান, এইগুলো ভাঙি আহিছে। যিসমূহ সামগ্ৰী ইয়াতে উঠি আহিছে, এই সামগ্ৰীসমূহ এই যিসকল লোক আছে এওঁলোকে ইয়াৰে পৰা সংগ্ৰহ কৰিছে। আৰু সংগ্ৰহ কৰি আচলতে জীৱন জীৱিকাৰ উৎস হিচাপে বাছি লৈছে। সেইফালৰ দৃশ্য যদি দেখুৱাই নিৰ্মলে দাদা, যদি অকণমান কয় যে এই যি দৃশ্য, এই দৃশ্য দেখি আমিও আচৰিত হৈছিলোঁ যে ইয়াতে জাবৰৰ যি এক ডুম, সেই ডুমৰ ওপৰত মানুহ কিদৰে খোজ কাঢ়িছে। ময়ো তাতে গৈছিলোঁ, খোজ কাঢ়িলোঁ, কিন্তু দেখা পালোঁ যে একাংশ লোকে ইয়াৰে পৰা জীৱন জীৱিকাৰ উৎস এওঁলোকে বিচাৰিছে, কাঠ সংগ্ৰহ কৰিছে। আছে তলত কিবাকিবি কাঠ হেৰি, এনেই তলৰ পৰা আহি কিনে জাপৰ ভিতৰত উচাই থাকে, সেইখিনি জাপিনি মানুহবিলাক ওলাই কিনে ভিতৰত কিবা কিবি বস্তু আছে, ডাঙৰ ডাঙৰ খৰি আছে আৰু ডাঙৰ লাকৰিবিলাক আছে, সেইবিলাক লৈ কিনে মানুহ মিয়াবিলাকে এনেকুৱা ধৰি পেলাই লৈ আছে। আকৌ ইমান ভানটো আগত আছিল না, 4-5 বছৰ কিমান আগত আছিল এরকম, আর আজিকালি তো বহুদিন কিমান ধরে হওয়া নাই, এতিয়ালৈকে এইবার বছর বৃদ্ধি পাইছিল, তেতিয়া এইখন দলংলৈকে পানী আহিছিল। ইয়াৰ পিছত যিসমূহ জাবৰ জোঁটৰ আছে, যিসমূহ সামগ্ৰী মিজোৰামৰ পৰা উঠি আহিছে, বৈ আহিছে, এই সামগ্ৰীসমূহৰ পৰা একাংশ জীৱন জীৱিকা বিচাৰিছে। ঠিক আছে, সেইটোতো কথা ঠিকই কৈছে আপুনি। আৰু আকৌ যে 3-4 বছৰত কিমান দিন এরকম পানীৰ ওচৰত আহিছিল, হেৰি পানীৰ ওচৰত আছিল, দলঙৰ ওপৰতো কেইদিনমান আগত উচা আছিল, দলং পানীৰ তলত, দলঙৰ পানীৰ তলত আছিল। এতিয়ালৈকে এই কেইমান বছৰত এনেকুৱা হোৱা নাই, আৰু কেইদিনমান পিছতে এনেকুৱা হৈ আছে। আৰু মানুহবিলাক এইমানে খৰি চৰি ধৰিখিনি উঠাই কেও কিবা বিক্ৰী কৰে, কেও কিবা এনেকুৱা কৰি নিজৰ পেট পাল, নিজৰ ঘৰত ব্যৱহাৰ, কোনোবাই নিজৰ ঘৰত ব্যৱহাৰ কৰি থাকে। ক'ব পাৰি যে ইয়াৰে পৰা এওঁলোকে জীৱন জীৱিকাৰ কিবা এটা সন্ধান কৰিছে, সন্ধান কৰিছে, ঠিকেই কথা আছে আপুনি কথা। থেংক ইউ। নিশ্চয়কৈ আমি দেখুৱাইছোঁ এই দৃশ্যসমূহ যে এওঁলোকে নৈত উঠি অহা সামগ্ৰীসমূহৰে পৰাই কিন্তু জীৱন জীৱিকাৰ এওঁলোকে উৎস বিচাৰিছে। আৰু সেই দৃশ্য আমি প্ৰত্যক্ষ কৰি ইয়াতে আমি দেখা পালোঁ যে যথেষ্ট লোক আছে আৰু লোকসকলে এইদৰে এওঁলোকে এই যিসমূহ সামগ্ৰী, এই সামগ্ৰীৰ পৰাই আচলতে কিবা এটা উপাৰ্জনৰ এওঁলোকে চেষ্টা কৰিছে। কেমেৰাত নিৰ্মলৰ সহযোগত কৰিমগঞ্জৰ পৰা মই মিষ্টু দত্ত, NTV+।